ভাইটি তোকচোন পাপাই নতুন বেগ কিনি দিলে, তেনেহলে তোর পুরোনো বেগটিতে কি করিবি? মোকেই দি দেচোন, মোৰ বেগটো দেখিছনে একেবাৰে পুৰণা হ'ল আৰু চেণ্ডেলো বেয়া হৈ থাকিলে। দে না ভাইটি, তই মোৰ বহুত ভাল ভাইটি হয় নহয়, দি দে না মোক তোৰ পুৰণা বেগটো। বহুত বেয়া, মই পাপাক কৈ দিম তই যে মোক পুৰণা বেগটো খুজি আছ, তেতিয়া পাপাই তোক বহুত গালি পাৰিব। তই মোক হিংসা কৰ, পাপাই মোক বেছি মৰম কৰাৰ কাৰণে। মই তোক নিদিওঁ মোৰ বেগ, দিয়া কি হল বেটা, কিয় চিঞৰি আছিলা? ঐ তই কি কৰিছ ইয়াৰ ৰুমত? মই তোক মানা কৰিছিলোঁ নহয় ইয়ালৈ আহিবলৈ, তাৰপিছতো যে আহিলি। ওলা এতিয়া, ওলা ইয়াৰ পৰা, নহ'লে তই মোৰ পৰা এতিয়া মাৰহে খাবি। ওলা বুলি কৈছিলা, ওলা। কি হ'ল তোৰ? এয়া পুৰণা বেগটো লাগে। ঐ মই কালি তোক কি কৈছিলোঁ পাহৰি গ'লি নেকি? যেতিয়ালৈকে বেগৰ দুয়োডাল চেইন বেয়া কৰি নলওঁ তেতিয়ালৈকে তই বেগ নাপাওঁ। যিটো বেগ লৈ গৈ আছোঁ এইকেইদিন সেইটোকে লৈ যাবি, আৰু ইয়াৰ বস্তুৰ পৰা দূৰত থাকিবি, নহ'লে হাত ভাঙি দিম। ওলাই তে ইয়াৰ পৰা। কি হ'ল গৌৰৱ, তুমি মোক এনেকৈ খঙত কিয় চাইছা? খঙত নাচা কেনেকৈ চাব লাগিব? তুমি ভুল কৰিছা আৰু তুমি মোক প্ৰশ্ন কৰিছা ৰাগিনী। কিমানবাৰ ক'ম তোমাক, মোৰ আৰু মোৰ ল'ৰাৰ পৰা ৰাখীক দূৰত ৰাখিবা, কিন্তু নাই, তুমি মোৰ কথা একেবাৰে গুৰুত্ব দিয়া নাই। যদি এইখন ঘৰৰ পৰা ওলাই যাব মন নাই তেতিয়াহ'লে মই যিটো কৈছোঁ সেইটো কৰা। তোমালোকৰ এই জেদি ভাবোৰ বেলেগৰ আগত দেখুৱাবা, মোৰ আগত এইবোৰ কৰি একো লাভ নাই। এইখন ঘৰত মই যি বিচাৰিম সেয়া হ'ব লাগিব, আৰু আগৰ পৰা হৈও আছে। এই ৰাখীজনীক মই বুজাই বুজাই নোৱাৰিছোঁ। গৌৰৱৰ এইটো খং দেখিলে মোৰ বহুত ভয় লাগে। তাইক আজি মই ঠিকছে গালি পাৰিব লাগিব। কথাবোৰ বুজি নাপায় কিয়? সদায় কওঁ গৌৰৱ আৰু বেটাৰ পৰা দূৰত থাকিবলৈ, তাৰপিছতো তাই মোৰ কথা গুৰুত্ব নিদিয়ে। বেটা কি হ'ল, তুমি যে পঢ়াৰ টেবুলৰ পৰা উঠি আহিলা আৰু নপঢ়া নেকি? নে পঢ়ি পঢ়ি আমনি লাগিলে? তোমাৰ এক্সাম আহি আছে নহয়, তুমি ভাল মাৰ্কছ আনিব লাগিব। যোৱা বেটা আৰু অলপ পঢ়ি লোৱাগৈ, তাৰপিছত তুমি আৰু মই একেলগে ফিল্ম চাম। হয় নেকি বেটা, তুমি মেটছ কৰিব নোৱাৰিছা? আচ্ছা ঠিক আছে, তুমি এতিয়া মন বেয়া কৰি নাথাকিবা, মই তোমাক কথা দিছোঁ, তোমাৰ কাৰণে মই কাইলৈৰ পৰা এজনী টিউশ্যন মিছ লৈ আনিম, আৰু তুমি যি যি নোৱাৰিবা সেইবোৰ কৈ দিবা মিছক, মিছে তোমাক ভালকৈ বুজাই দিব। এতিয়া ব'লা তুমি আৰু মই এখন ফিল্ম চাওঁ, তেতিয়াহে তোমাৰ মনটো ভাল লাগিব। ৰাখী, ভাইটিৰ ৰুমত কি কৰিবলৈ গৈছিলা? তোমাৰ পাপাই তোমাক মানা কৰিছিল তালৈ যাবলৈ, আৰু ময়ো কৈছিলোঁ তোমাক যে ভাইটি আৰু ভাইটিৰ বস্তুৰ পৰা আঁতৰি থাকিবা, কিন্তু তুমি কাৰো কথা শুনা নাই। ৰাখী, আজি তোমাক লাষ্টবাৰ কৈছোঁ, নিজৰ ৰুমতে থাকা, যি কৰিবলৈ আছে কৰি থাকা, কিন্তু ভাইটিক ডিষ্টাৰ্ব নকৰিবা, নহ'লে পাপাৰ পৰা যেনেকৈ গালি খাইছে নহয় তেনেকৈ মোৰ পৰা সদায় গালি খাব লাগিব তুমি, বুজিলা? তাই পুৰণা বেগটো মোক দিবলৈ সি বেয়া পাইছে।
বেটা ৰবা দেই অলপ সময় তোমাৰ পাপাই মোক গৰম পানী কৰিবলৈ কৈছিল এতিয়া গৰম পানী কৰিলোঁ এতিয়া মই পাপাক দি থৈ আহোঁগৈ তাৰপিছত মই তোমাক আৰু ৰাখি ভাতটো বাঢ়ি দিম বেটা গৰম পানীখিনি তুমি নোৱাৰিবা বহুত বেছি গৰম তোমাৰ গাত পৰিলে কি হ'ব ৰবা তোমাৰ পাপাক মই দি থৈ আহোঁগৈ তাৰপিছত তোমালোকক মই ভাত দি আছোঁ অলপ সময় ৰবাচোন বেটা আমনি নকৰিবা বেটা মই কৈছোঁ নহয় তুমি নোৱাৰিবা আৰু বেটা কি কৰিছা পানীখিনি পৰিবা এতিয়া মোৰ গাত বেটা বেটা কি কৰি আছা তুমি বেটা মই তোমাক মানা কৰিছিলোঁ নহয় তুমি মোৰ কথা নুশুনিলা দেখিলা নাই এতিয়া মোৰ গাতে পৰিল পানী ইমান গৰম পানী কৈ আছো তোমাক তুমি নালাগে বুলি তাৰপিছতো কথাবোৰ নুশুনা ইয়াত কিহৰ ইমান হুলস্থুল হৈ আছে বেটা তুমি ইয়াত কি কৰিছা কি হ'ল কান্দি আছা যে ঐ তই কিবা কলি নেকি আৰু ৰাগিনী কি হ'ল তোমাক যে মই অথনিতে গৰম পানী নিবলৈ ক'লোঁ আৰু এতিয়ালৈকে নিয়া নাই পাহৰি যোৱা নেকি কথাবোৰ বেটা কি হ'ল তোমাৰ কোৱাচোন ৰাখি তোমাক কোনে ক'লে এনেকৈ যে আইচ লগাব লাগে বাৰু বাদ দি আহিবোৰ তুমি যোৱা স্কুললৈ তোমাৰ বাছ আহি পাবহিয়ে নহয় অলপ পিছত এনেকৈ মোৰ লগত ব্যস্ত থাকিব নালাগে যোৱা ৰাখি স্কুললৈ যোৱা ৰাখি তুমি টিভিত দেখিছিলা যে এনেকৈ আইচ লগাই দিলে ভাল হয় মোৰ ৰাখীয়ে কেতিয়াৰ পৰা ইমান জ্ঞান থকা হ'ল তাই ইমানবোৰ কথা জানে আজি বহুত দুখ লাগিছে মই ৰাখীক সদায় গালি পাৰোঁ এদিনো ভালকৈ কথা এষাৰ নকওঁ কিন্তু তাই এতিয়া মোক এনেকৈ আইচ লগাই দিবলৈ আহিছে ভুল কৰিলে বেটাই আৰু মোৰ কেয়াৰ কৰিছে মোৰ ৰাখীয়ে গৰুবটাকে ইমান অৱহেলা কৰে টিউশ্যন কৰিবি ঐ তই টিউশ্যন কৰি কিডাল কৰিবি হা টিউশ্যন মিটজনী মই তোৰ কাৰণে মতা নাই মোৰ বেটাৰ কাৰণে মাতিছোঁ ইমান তই পঢ়া শুনা নকৰিলেও হ'ব পিছৰ দিনৰ ঘৰতে থাকিব লাগিব